এতিয়া আমি পেজ নাম্বাৰ 253 টকা 14.3 আমি আলোচনা কৰিম সো এক নম্বৰটো কি দিয়া আছে দুটা আকৃতি উল্লেখ কৰা যাৰ ৰৈখিক আৰু ঘূৰ্ণন উভয় প্ৰকাৰৰ সমমিতি আছে এটো আমাৰ কি হ'ব ৰম্বাস আৰু আয়ত এক নম্বৰটো হ'ব ৰম্বাস আৰু আয়ত দুই নম্বৰটো কি দিয়া আছে ৰৈখিকভাৱে সমমিত এনে এটা ত্ৰিভুজ আকা যাৰ ঘূৰ্ণন সমমিতিৰ ক্ৰম একতকৈ অধিক এটো আমাৰ কি হ'ব সমবাহু ত্ৰিভুজ তো দুই নম্বৰটো হ'ব আমাৰ সমবাহু ত্ৰিভুজ ঠিক আছে তোমালোকে চিত্ৰটো আঁকি লবা কাখত তিনি নম্বৰটো আছে ৰৈখিকভাৱে সমমিত নোহোৱা এনে এটি চতুৰ্ভুজ আকা যাৰ ঘূৰ্ণন সমমিতিৰ ক্ৰম একতকৈ বেছি এটো হ'ব আমাৰ কি সামান্তৰিক তো সামান্তৰিক 3 নম্বৰটো আৰু সামান্তৰিকৰ চিত্ৰ জানাই মই আগতেও আঁকি দিছো তোমালোকে আঁকি লবা ঠিক আছে 4 নম্বৰটো চোৱা এটা চতুৰ্ভুজ আকা যাৰ সমমিতি ৰেখা এডাল আৰু ঘূৰ্ণন সমমিতিৰ ক্ৰম এডাল সো এইটো এটা চতুৰ্ভুজ মই আঁকি দিছো যাৰ সমমিতি আৰু ঘূৰ্ণন কি আমাৰ এক হয় ঠিক আছে তোমালোকে অলপ ডাঙৰকৈ আৰু স্কেল ব্যৱহাৰ কৰি আঁকিবা 5 নম্বৰটো চোৱা এনে ত্ৰিভুজ আছেনে যাৰ ঘূৰ্ণন সমমিতিৰ ক্ৰম 2 এইটো হ'ব আমাৰ নাই 6 নম্বৰটো ইংৰাজী বৰ্ণমালাৰ এছ বৰ্ণটোৰ ঘূৰ্ণন সমমিতিৰ ক্ৰম কি ইয়াৰ ৰৈখিক সমমিতি আছেনে ৰৈখিক সমমিতি নাই কিন্তু ক্ৰম কিমান ক্ৰম হ'ল 2 আৰু ৰৈখিক সমমিতি নাই 7 নম্বৰটো চোৱা কি দিয়া আছে তিনি সাংখ্যিক চিনটোৰ ঘূৰ্ণন সমমিতিৰ ক্ৰম কিমান ইয়াৰ সমমিতি ৰেখা আছেনে ইয়াৰে চোৱা ইয়াৰ সমমিতি ৰেখা আছে নেকি সমমিতি ৰেখা নাই কিন্তু ঘূৰ্ণন আছে ঘূৰ্ণন কিমান ঘূৰ্ণন হ'ল আমাৰ সো 3 ৰ আমাৰ ঘূৰ্ণন কিমান হ'ব 3 ৰ ঘূৰ্ণন হ'ব আমাৰ 1 আৰু সমমিতি ৰেখা আমাৰ কি হ'ব আছে ঠিক আছে কাৰণ এইফালে চোৱা 3 ক যদি আমি ইয়াতে যদি এনেকৈ সমানে দুভাগত আমি ভাগ কৰিব পাৰিম এনেকৈ এটা লাস্তানি 8 নম্বৰটো চোৱা কি দিয়া আছে কাগজত 6969 লিখি লোৱা ইয়াক এটা জ্যামিতিক আকৃতি হিচাপে গণ্য কৰি আকৃতিটোৰ ঘূৰ্ণন সমমিতিৰ ক্ৰম উলিওৱা আকৃতিটোৰ ৰৈখিক সমমিতি আছেনে সো ঘূৰ্ণন সমমিতি আমাৰ কি হ'ব 6969 ৰ ইয়াৰে আমাৰ ঘূৰ্ণন ক্ৰম হ'ব আমাৰ 2 ঠিক আছে ক্ৰম হ'ব 2 আৰু সমমিতি কি হ'ব সমমিতি আমাৰ নাই কাৰণ এই সংখ্যাটোক আমি এনেকৈ আমি সমানে দুটা ভাগত আমি ভাগ কৰিব নোৱাৰো ঠিক আছে 9 নম্বৰটো চোৱা কোনো ঘূৰ্ণন কেন্দ্ৰ সাপেক্ষে চিত্ৰ এটাক 120 ডিগ্ৰী ঘড়ীৰ কাটাৰ দিশত ঘূৰালে চিত্ৰটোক আৰম্ভণিৰ অৱস্থানত থকাৰ দৰে একেই দেখি আন কি কোণৰ বাবে চিত্ৰটোক পূৰ্বৰ দৰে একে দেখা যাব চিত্ৰটোৰ ঘূৰ্ণন সমমিতিৰ ক্ৰম আছেনে তো এইটো হ'ব আমাৰ কিমান ক্ৰম 3টা আৰু কি হ'ব ক্ৰম 3টা 120 বুলি কৈছে 360 কি হ'ব 120 ডিগ্ৰী 120 ৰ লগত আৰু 120 যোগ কৰা কি হ'ব 240 ডিগ্ৰী আৰু 240 ৰ লগত আৰু 120 যোগ কৰা কিমান হ'ব 360 ডিগ্ৰী সো 10 নম্বৰটো ঘূৰ্ণন কোণ 72 ডিগ্ৰী হোৱাকৈ একতকৈ বেছি ক্ৰমৰ ঘূৰ্ণন সমমিতি থকা আকৃতি পোৱা যাবনে এটো হ'ব যাব কিহৰ সুষম পঞ্চভুজৰ ক্ষেত্ৰত ঠিক আছে এটো হ'ব আমাৰ কি যাব আৰু ক্ৰম কিমান হ'ব 5 হ'ব সুষম পঞ্চভুজৰ ক্ষেত্ৰত ঠিক আছে সুষম পঞ্চভুজত কেইডাল বাহু থাকে 5 ডাল বাহু থাকে গতিকে ক্ৰমও আমাৰ 5 হ'ব 11 নম্বৰটো চোৱা ঘূৰ্ণন কোণ 17 ডিগ্ৰী হোৱাকৈ একতকৈ বেছি ঘূৰ্ণন সমমিতি থকা আকৃতি আছেনে এটো হ'ব নাই 12 নম্বৰ চোৱা নিম্নোক্ত তালিকাখন সম্পূৰ্ণ কৰা আকৃতি দিয়া আছে আয়ত ঘূৰ্ণন কেন্দ্ৰৰ অৱস্থান সো আয়ত এটাৰ ঘূৰ্ণন কেন্দ্ৰৰ অৱস্থান কোনটো হ'ব আমি এটা আয়ত আঁকি চাও সো এইটো এটা আয়ত আয়তৰ আমাক খুদিছে কি ঘূৰ্ণন কেন্দ্ৰৰ অৱস্থান কোনটো হ'ব এইটো অৱস্থান হ'ব মানে চোৱা এইডাল আমাৰ কৰ্ণ এইডালো আমাৰ এডাল কৰ্ণ ঠিক আছে গতিকে এই যেটো কৰ্ণৰ ছেদবিন্দু এই ছেদবিন্দুটো হ'ব আমাৰ কি ঘূৰ্ণন কেন্দ্ৰৰ অৱস্থান হ'ব ঠিক আছে গতিকে আমি কি লিখিম যে কৰ্ণৰ ছেদবিন্দু আৰু ঘূৰ্ণন কোণবোৰ কি হ'ব সো এনেকৈ আছে এইটোক যদি আমি এনেকৈ যদি আমি ঘূৰাই দিও কি হ'ব চিত্ৰটো আমাৰ এনেকুৱা হৈ যাব
আকৌ যদি আমি 180 ডিগ্ৰী কোণত ঘূৰাও তেতিয়া কি হ'ব আমি চিত্ৰটো আকৌ একেটা চিত্ৰকে পাই যাম ঠিক আছে তাৰ পৰা যদি আমি আকৌ যদি 90 ডিগ্ৰী এটা যোগ কৰি দিও আমি তেতিয়াও আকৌ আমি এনেকুৱা এটা চিত্ৰ পাই যাম আকৌ যদি আমি 360 ডিগ্ৰীত ঘূৰাও তেতিয়া আমি আকৌ একেটা চিত্ৰই পাম তাৰ মানে কোণবোৰ কি হ'ব 180 ডিগ্ৰী আৰু 360 ডিগ্ৰী সো আয়তৰ কৰ্ণৰ ছেদবিন্দু হ'ব ঘূৰ্ণনৰ অৱস্থান ঘূৰ্ণন কোণবোৰ কি হ'ব 180 ডিগ্ৰী আৰু 360 ডিগ্ৰী ঘূৰ্ণন সমমিতিৰ ক্ৰম কি হ'ব 2 কাৰণ সো আমি এবাৰ 180 ডিগ্ৰীত আয়তটো আমি একে ধৰণে পাইছিলো আৰু এবাৰ 360 ডিগ্ৰীত বৰ্গৰ ক্ষেত্ৰত কি হ'ব একে হ'ব যে কৰ্ণৰ ছেদবিন্দুৱে হ'ব ঘূৰ্ণন কেন্দ্ৰৰ অৱস্থান আৰু ঘূৰ্ণন কোণবোৰ কি হ'ব সো বৰ্গৰ যেহেতু চাৰিডাল বাহু সমান গতিকে কি হ'ব আমি চাৰিবাৰ আমি ঘূৰ্ণন কোণ পাম চাৰিটা চাৰিটা হলে সো এবাৰ 90 ডিগ্ৰী 90 লগত আৰু এটা 90 যোগ কৰা 180 ডিগ্ৰী 180 লগত আকৌ 90 ডিগ্ৰী যোগ কৰা 270 ডিগ্ৰী 270 লগত আকৌ 90 ডিগ্ৰী যোগ কৰা 360 ডিগ্ৰী কিমানটা কোণ পালো চাৰিটা কোণ গতিকে ক্ৰম কিমানটা হ'ব চাৰিটা কাৰণ চাৰিটা এতিয়া ৰম্বাসৰ ক্ষেত্ৰত চোৱা ৰম্বাসৰ চিত্ৰটো মন কৰি তোমালোকে চোৱা কি হ'ব যে ঘূৰ্ণন কেন্দ্ৰৰ অৱস্থান একেই হ'ব কৰ্ণৰ ছেদবিন্দু আৰু ঘূৰ্ণন কোণবোৰ কি হ'ব আমাৰ ঘূৰ্ণৰ কোণ আমাৰ কি হ'ব 180 ডিগ্ৰী আৰু 360 ডিগ্ৰী কাৰণ ৰম্বাসটো প্ৰায় আয়তৰ নিচিনাই ঠিক আছে আৰু ইয়াতে আমাৰ কি হ'ব ক্ৰমো কিমান হ'ব দুটা হ'ব সামন্তৰিকৰ ক্ষেত্ৰত কি হ'ব ঘূৰ্ণন কেন্দ্ৰৰ অৱস্থান হ'ব কৰ্ণৰ ছেদবিন্দু আৰু ঘূৰ্ণন কোণবোৰ হ'ব 180 ডিগ্ৰী আৰু 360 ডিগ্ৰী ক্ৰম কি হ'ব 2 হ'ব ট্ৰেপেজিয়ামৰ ক্ষেত্ৰত চোৱা কৰ্ণৰ ছেদবিন্দুৱে হ'ব ঘূৰ্ণন কেন্দ্ৰৰ অৱস্থান আৰু ট্ৰেপেজিয়ামটো কি হ'ব আমাৰ আমি অলপ আগতে পাইছিলো যে ক্ৰম এটা হ'ব আৰু হেতু হ'ব 360 ডিগ্ৰী ক্ৰম 1 সুষম পঞ্চভুজৰ ক্ষেত্ৰত কি হ'ব যে বাহুৰ লম্ব দ্বিখণ্ডক ছেদবিন্দু ঠিক আছে আৰু কোণবোৰ কি হ'ব যেহেতু সুষম পঞ্চভুজ আছে মানে পাঁচডাল বাহু আছে গতিকে আমাৰ কোণো আমি পাঁচটা পাম সো পাঁচেৰে আমি 360 হৰণ কৰিলে কি পাম 72 পাম তো প্ৰথমটো কোণ কি পালো আমি 72 72ৰ লগত আকৌ 72 যোগ কৰা কিমান 144 144ৰ লগত আকৌ 72 যোগ কৰা 216 216ৰ লগত আকৌ 72 যোগ কৰিলে 288 288ৰ লগত আকৌ 72 যোগ কৰা 360 ক্ৰম কিমানটা পালো আমি পাঁচটা সমবাহুৰ ক্ষেত্ৰটো একেই হ'ব বাহুৰ লম্ব দ্বিখণ্ডকৰ ছেদবিন্দু আৰু যা সমবাহু হলে সমবাহু ত্ৰিভুজ ইয়াতে সমবাহু ত্ৰিভুজ ঠিক আছে সমবাহু ত্ৰিভুজ ত্ৰিভুজ বুলি কৈছে বাহু কিমানটা তিনিটা গতিকে আমি ক্ৰমো তিনিটাই পাম আৰু ক্ৰম তিনিটা পালে আমি কোণো কিমান পাম তিনিটা পাম গতিকে আমি কোণবোৰ জানিবৰ কাৰণে কি কৰিম 360 ডিগ্ৰীক 3 ৰে আমি হৰণ কৰি দিম হৰণ কৰি দিলে কি পাম 120 পাম গতিকে প্ৰথমটো কোণ 120 120ৰ লগত আকৌ 120 যোগ কৰা 240 240ৰ লগত আকৌ 120 যোগ কৰা 360 তাৰ পিছত আছে সমদ্বিবাহু ত্ৰিভুজ সমদ্বিবাহু ত্ৰিভুজৰ কি হ'ব যিকোনো বিন্দুতে আমি ঘূৰ্ণন কেন্দ্ৰৰ অৱস্থান হিচাপে আমি ল'ব পাৰিম ঠিক আছে তাৰ সমদ্বিবাহুৰ ক্ষেত্ৰত কি হ'ব কোণ আমাৰ এটাই হ'ব হেতু হ'ব 360 ডিগ্ৰী আৰু ক্ৰমো আমাৰ 1 হ'ব বিষম বাহু ত্ৰিভুজৰ ক্ষেত্ৰত কি হ'ব যিকোনো বিন্দুৱে হ'ব আমাৰ ঘূৰ্ণন কেন্দ্ৰৰ অৱস্থান আৰু কোণো হ'ব আমাৰ 360 ডিগ্ৰী ক্ৰম হ'ব 1 বৃত্তৰ ক্ষেত্ৰত চোৱা বৃত্তৰ ক্ষেত্ৰত কি হ'ব কেন্দ্ৰৰ অৱস্থান কেন্দ্ৰটো হ'ব আৰু বৃত্তৰ ঘূৰ্ণন কোণ কি হ'ব আমাৰ আমি কোণ উলিয়াব নোৱাৰো অসংখ্য হ'ব ঠিক আছে অসংখ্য যেহেতু কোণ অসংখ্য ক্ৰমো আমাৰ কি হ'ব অসংখ্য তো অৰ্ধবৃত্ত এটাৰ ক্ষেত্ৰত চোৱা অৰ্ধবৃত্তৰ ক্ষেত্ৰটো কি হ'ব যিকোনো বিন্দু এটাকে আমি ঘূৰ্ণন কেন্দ্ৰৰ অৱস্থান বুলি ল'ব পাৰিম আৰু অৰ্ধবৃত্তটো কি হ'ব আমাৰ তো ঘূৰ্ণন কোণবোৰ কি হ'ব আমাৰ এটাই হ'ব 360 ডিগ্ৰী আৰু ক্ৰম কি হ'ব